নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱীসকল, স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান এষ্ট্ৰ বাস্তু তথা ৰাশিফলৰ মধ্য পৰ্যালোচনা কৰোঁ। বলতন্ত্ৰ জৰিয়তে জানি লওঁ জৰা ফুলৰ আমাৰ সমাজত কি মহত্ব আছে, বলক এই বিষয়ে আমি বিতংকৈ জানি লওঁ। আৰু লগতে অনুৰোধ থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় যদি ভিডিঅ'বিলাক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহক এতিয়া মূল কথালৈ আমি আগবাঢ়ি যাওঁ। বন্ধুবান্ধৱীসকল, জৰা ফুলৰ বিভিন্ন ঔষধীয় গুণো আছে আৰু লগতে জ্যোতিষতো ইয়াৰ যথেষ্ট মহত্ব আছে আৰু ইয়াৰ দ্বাৰা জীৱন যথেষ্ট উন্নতি কৰিব পাৰি। যদি আপোনাৰ কুণ্ডলীত সূৰ্য কমজোৰ হয়, লগতে মান সন্মান কমি গৈছে আৰু একাগ্ৰতা কমি গৈছে, তেনেহ'লে ঘৰৰ পূব দিশত ৰঙা জৰা ফুল লগালে শুভ ফল লাভ হয়। ইয়াৰ দ্বাৰা ঘৰৰ তথা আপোনাৰ জীৱন তথা মনৰ পৰা নিগেটিভিটি আঁতৰি যায়, পজিটিভিটি বৃদ্ধি হয়, অৰ্থাৎ পজিটিভ বাতাৱৰণ সৃষ্টি হয়। ঘৰত ৰঙা জবা থাকিলে মংগল গ্ৰহ ষ্ট্ৰং হয় আপোনাৰ কুণ্ডলীত, লগতে বিবাহ বাধা তথা বিবাহত যদি দেৰি হৈছে সেয়াও দূৰ হয়, অৰ্থাৎ এই সমস্যাৰ পৰা মুক্তি লাভ কৰা দেখা যায়। আপোনাৰ জীৱনত আৰ্থিক স্থিতি যদি সবল কৰিব খুজিছে, তেনেহ'লে মঙলবাৰে ভগৱান হনুমানক ৰঙা জৰা ফুল অৰ্পণ কৰিব, ইয়াৰ দ্বাৰা সুফল লাভ কৰিব। ভগৱান হনুমানৰ উপৰিও যদি মা লক্ষ্মীকো আপুনি ৰঙা জবা অৰ্পণ কৰে, তেনেহ'লে ইয়াৰ দ্বাৰাও সুফল লাভ হয়। আপুনি নিয়মিত সূৰ্যক জল অৰ্ঘ্য যেতিয়া অৰ্পণ কৰে, তাত একেলগে এপাহ ৰঙা জবা ফুল দিব আৰু অৰ্পণ কৰিব। এনে কৰিলে শৰীৰত তথা মনত পজিটিভ এনাৰ্জি বৃদ্ধি হয় আৰু চাকৰি তথা ব্যৱসায় আদিত সফলতা লাভ কৰা দেখা যায়, কেৰিয়াৰত উন্নতি হয়। কোৰ্ট কাছাৰীৰ মামলা মোকৰ্দমাত যদি জয়ী হ'ব খুজিছে বা বহুদিন চলি থকা মামলা মোকৰ্দমাৰ পৰা মুক্তি পাব বিচাৰিছে, তেনেহ'লে মা দুৰ্গাক জৰা ফুল অৰ্পণ কৰিব। আৰু ঘৰত যদি আপোনাৰ জৰা ফুল নাই, তেনেহ'লে এডাল লগাব, ইয়াৰ দ্বাৰা আপুনি শুভ ফল লাভ কৰিব। ইয়াৰ উপৰিও ঘৰখন তথা আপোনাৰ জীৱনত সুখ সমৃদ্ধি বৃদ্ধিৰ কাৰণে মা দুৰ্গাৰ চৰণত আপুনি লং, সিন্দুৰ, সুগন্ধি, খাৰু আৰু লগতে যদি আপুনি জৰা ফুল অৰ্পণ কৰে, তেনেহ'লে ইয়াৰ দ্বাৰা শুভ ফল লাভ হয়। বন্ধুবান্ধৱীসকল, যদি ভিডিঅ'টো ভাল লাগিল তলত কমেণ্টত গৈ জয় মা দুৰ্গা, জয় মা লক্ষ্মী তথা জয় হনুমান কমেণ্ট কৰিব নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ভিডিঅ' সদায় পাই থাকিবলৈ। ধন্যবাদ।